নমস্কাৰ পুনৰবাৰ স্বাগতম জনাই আজিৰ এটা নতুন ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ আমি বৰ্তমান সময়ত যিহেতু গৰমৰ ছিজনত অতিকৈ তৰমুজ ব্যৱহাৰ কৰিব লাগে কিয়নো তৰমুজৰ চৰবত বা তৰমুজ আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী হয় আপোনালোক জানেনে আমি বহুতে তৰমুজ খাবলৈ বেয়া পাওঁ কিয়নো ই পুষ্টিকাৰক ফল হয় যদিও ইয়াত কেৱল পানী থাকে আৰু ইয়াত ই খাবলৈ বৰ এটা সোৱাদযুক্ত নহয় গতিকে আমি সকলোৱে এই ফলবিধক অৱজ্ঞা কৰোঁ কিন্তু তৰমুজৰ গুটিৰ পৰা তৰমুজৰ বাকলিলৈকে বহুত উপকাৰিতা আছে আমাৰ শৰীৰৰ ওপৰত আপোনালোকে হয়তো নাজানে এই পুষ্টিকাৰক ফলবিধত থাকে পটাছিয়াম আৰু কম পৰিমাণৰ কেলৰি যাৰ কাৰণে এই ৰক্তচাপ নিয়ন্ত্ৰণ কৰাত অতিকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আমি তৰমুজৰ আন এটা উপকাৰিতা চাওঁ আহক ডায়েবেটিছ ৰোগীসকলে এই ফলবিধ খাবলৈ বৰ এটা ইচ্ছা নকৰে কিন্তু তেওঁলোকে এই ফলবিধ খাব লাগে কিয়নো ইয়াত থকা পটাছিয়াম আৰু মেগনেছিয়াম থকাৰ বাবে ইনচুলিনক সুচল কৰি ৰখিবলৈ সহায় কৰে ফলত ডায়েবেটিছ ৰোগীসকলৰ কাৰণেই ই অতি উপযোগী হয় তৰমুজে তেজৰ ইউৰিক এচিডৰ পৰিমাণ কমাই দিয়ে ফলত কিডনীৰ ইনফেকশ্যনৰ লগতে জটিল ৰোগ হোৱাৰ আশংকাও কমি আহে তৰমুজে আমাৰ শৰীৰৰ কিছুমান বেয়া অপ্ৰয়োজনীয় পদাৰ্থসমূহ বাহিৰ হোৱাত সহায় কৰে গতিকে তৰমুজ এনে এবিধ পুষ্টিকাৰক ফল যি আমাৰ গোটেই শৰীৰটো চাফা কৰাত সহায় কৰে আৰু আপোনালোকে এই গৰমৰ দিনকেইটাত যিকোনো প্ৰকাৰে তৰমুজৰ চৰ্বতে হওক বা তৰমুজ হওক খাবলৈ অকণমান চেষ্টা কৰিব ই আমাৰ শৰীৰটো ঠাণ্ডা ৰখাত সহায় কৰে তাৰোপৰি আমি কিছুমানে তৰমুজ খাওঁ কিন্তু তাৰ গুটিবোৰ আৰু বাকলিবোৰ পেলাই দিওঁ কিন্তু আপোনালোকে তৰমুজৰ গুটি কেতিয়াও নেপেলাব কাৰণ এই ইয়াৰ গুটিটোৱে হৈছে আটাইতকৈ প্ৰয়োজনীয় বস্তু তৰমুজৰ গুটিয়ে মেদবহুলতাৰ স্থিতি সবল কৰি ৰাখে তাৰ উপৰি আপোনালোকে জানেনে তৰমুজ খালে আমাৰ তেজৰ পৰিমাণ বৃদ্ধি হয় কাৰণ ই এটা পানীজাতীয় ফল আৰু ইয়াত বহুত শক্তি থাকে মেগনেছিয়াম পটাছিয়ামৰ পৰা আদি কৰি বহু পৰিমাণৰ কেলৰি থাকে গতিকে যেতিয়া আপোনাৰ দেহত হিমোগ্ল'বিনৰ পৰিমাণ কমি যাব তেতিয়া আপোনালোকে তেনে অৱস্থাত তৰমুজ খালে আমাৰ শৰীৰে তেজৰ সৃষ্টি কৰিব পাৰিব আৰু গোটেই শৰীৰলৈ অক্সিজেন কঢ়িয়াই আনে একমাত্ৰ এই তৰমুজ নামৰ ফলটোৱেই গতিকে তৰমুজ আপোনালোকে ব্যৱহাৰ কৰিবলৈ এৰি নিদিব তৰমুজৰ বেছিকৈ উপকাৰিতা গৰম দিনত হয় কিয়নো গৰম দিনত আমি বেছিকৈ তৰমুজ খাব লাগে আৰু এতিয়া আমাৰ বজাৰত তৰমুজৰ অহৰহ ভিৰ হোৱা দেখা যায় যিহেতু আমাৰ গৰম দিনত খাদ্য ভালদৰে হজম নহয় ফলত পাচনতন্ত্ৰৰ বিভিন্ন সমস্যাই দেখা দিয়ে তেনেকুৱা পৰিস্থিতিত যদি আপোনালোকে তৰমুজ হওক বা তৰমুজৰ চৰবত হওক এবাৰ খায় তেন্তে আপোনাৰ ফাইভাৰ আৰু ৰেচক গুণাগুণ বহু পৰিমাণে বৃদ্ধি হ'ব অৰ্থাৎ আমাৰ স্বাস্থ্য ভালে ৰাখিব আৰু ইয়াত থকা ফাইভাৰে আমাৰ হজমৰ কাৰ হজমৰ কাম কৰিব গতিকে গৰম দিনত বেছিকৈ তৰমুজ খাব লাগে আৰু আপোনালোকে হিমোগ্ল'বিনৰ পৰিমাণ বৃদ্ধি কৰিব বিচাৰিলে তৰমুজ খাব তৰমুজৰ আন এটা উপকাৰিতা হৈছে তৰমুজে আমাৰ শৰীৰৰ কোষবোৰক ভালে ৰখাত সহায় কৰে ভিটামিন চি আৰু ভিটামিন ই তৰমুজত পোৱা যায় গতিকে এই তৰমুজত এই চি আৰু ভিটামিন ইয়ে আমাৰ কোষৰ নমনীয়তা বজাই ৰখাত সহায় কৰে তাৰোপৰি ছালৰ আৰ্দ্ৰতা ৰক্ষা কৰাটো তৰমুজৰ ভূমিকা অতি মন কৰিবলগীয়া আপোনালোকে হয়তো নাজানে তৰমুজৰ একাপ ৰসত পোৱা যায় গোটেই দিনৰ পুষ্টি চাহিদাৰ একৈছ শতাংশ ভিটামিন চি আৰু সোতৰ শতাংশ ভিটামিন এ তৰমুজৰ ভিটামিন এ চকুক সুস্থ সবল কৰি ৰাখে যিহেতু এতিয়া গৰমৰ দিন আৰম্ভ হৈছে এই গৰমৰ দিনকেইটাত আমাৰ গা ঘামি থাকে গৰমো বহুত উঠি থাকে গতিকে ছালৰ আৰ্দ্ৰতা বহুত পৰিমাণে হ্ৰাস পায় এই ক্ষেত্ৰত আমি জানো যে তৰমুজত ছেভেণ্টি ছিক্স পাৰ্চেণ্ট পানীয়ে থাকে গতিকে ইয়াক গ্ৰহণ কৰিলে আমাৰ ছাল সতেজ হৈ থকাৰ উপৰিও আৰ্দ্ৰতা ৰক্ষা পৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে বহু পৰিমাণে উপকৃত হ'ব আৰু মোৰ ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে আঁকোৱালি লোৱাৰ বাবে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ' লৈ আকৌ আহিম এতিয়ালৈ আহিছোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব ধন্যবাদ